নমস্কাৰ শ্ৰদ্ধা চাহবাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। চাহবাইদেউসকল, সকলোবিলাক শিক্ষকে শিক্ষা হেতু এপ্লিকেশ্যনৰ জৰিয়তে অনলাইন এটেণ্ডেঞ্চ দিব নালাগে। কোনবিলাক শিক্ষকে শিক্ষা হেতু এপ্লিকেশ্যনৰ জৰিয়তে অনলাইন এটেণ্ডেঞ্চ দিব লাগিব আৰু কোনবিলাক শিক্ষকে শিক্ষা হেতু এপ্লিকেশ্যনৰ জৰিয়তে অনলাইন এটেণ্ডেঞ্চ দিব নালাগে, সেই বিষয়ে নতুন নিৰ্দেশনা আহিছে আৰু ভিডিঅ'টোৰ জৰিয়তে সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। গভৰ্ণমেণ্ট অৱ আছাম ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ তৰফৰ পৰা নতুন নিৰ্দেশনা প্ৰকাশ পাইছে আৰু ভিডিঅ'টোৰ জৰিয়তে ডিটেইলছ কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। এইখন হৈছে এখন বিশেষ নটিফিকেশ্যন। এই নটিফিকেশ্যনখন এই কোনবিলাক শিক্ষকে শিক্ষা হেতু এপ্লিকেশ্যনৰ জৰিয়তে 1 এপ্ৰিল 2024 তাৰিখৰ পৰা অনলাইন এটেণ্ডেঞ্চ দিব লাগিব সেই কথাটো কোৱা হৈছে। এতিয়া চাওক, অল টিচিং এণ্ড নন টিচিং ষ্টাফ হু আর গেটিং ROP অফ দ্য স্কুলস আর হেয়ার বাই ডাইরেক্টেড টু কম্পালসরিলি গিভ দিয়ার এটেন্ডেন্স থ্রু শিক্ষা হেতু এপ্লিকেশন ফ্রম নেক্সট একাডেমিক সেশন উইথ এফেক্ট ফ্রম 1/4/2024। অর্থাৎ কাইলৈ পৰা যিহেতু আমাৰ নতুন একাডেমিক ছেশ্যন আৰম্ভ হ'ব, 2024 বৰ্ষৰ একাডেমিক ছেশ্যন যিহেতু কাইলৈৰ পৰা আৰম্ভ হ'ব, গতিকে তাত এটা কথা বিশেষভাৱে উল্লেখ কৰা হৈছে, টিচিং আৰু নন টিচিং ষ্টাফ, অকল টিচিং ষ্টাফৰ কথা ইয়াতে কোৱা নাই, নন টিচিং ষ্টাফৰ কথাও কোৱা হৈছে। গতিকে টিচিং ষ্টাফ আৰু নন টিচিং ষ্টাফ যিসকলে ROP মতে দৰমহা পাবৰ কাৰণে সক্ষম হয়, ROP, এতিয়া ROP কি এই বিষয়ে নিশ্চয় আপোনালোকে জানে, আৰু ROP কি এই বিষয়ে যদি আপোনালোকে নাজানে, ইয়াৰ লৈ আগতে ভিডিঅ' প্ৰস্তুত কৰা হৈছে, সেই বিষয়ে আপোনালোকে জানি ল'ব। গতিকে ROP মতে যিসকলে এই দৰমহা পাবৰ কাৰণে সক্ষম হয় বা যিসকলে ROP পাবৰ কাৰণে সক্ষম হয় তেওঁলোকে কি কৰিব লাগিব, এই 1/4/2024 তাৰিখৰ পৰা অনলাইন এটেণ্ডেঞ্চ দিব লাগিব। ফাৰ্দাৰ, হেড অফ দি ইনষ্টিটিউচন অফ দি স্কুল কভাৰ্ড আণ্ডাৰ PM পোষণ, প্ৰধানমন্ত্ৰী পোষণ শক্তি নিৰ্মাণ আছাম আৰ হেয়াৰ বাই ডাইৰেক্টেড টু টেক দি এটেণ্ডেঞ্চ অফ ষ্টুডেণ্ট থ্ৰু শিক্ষা হেতু এপ্লিকেশ্যন ফৰ দি পাৰ্পাজ অফ PM পোষণ আছাম উইথ ফ্ৰম 1/1/2024। ছাত্ৰ ছাত্ৰীৰ কাৰণেও কি কৰিব লাগিব, অনলাইন এটেণ্ডেঞ্চ দিব লাগিব, আৰু তাৰপৰাই যিহেতু PM পোষণ অৰ্থাৎ যাক আমি MDM হিচাপে জানো সেই ব্যৱস্থাখিনি কৰা হ'ব। তাৰপিছত কি কোৱা হৈছে, অল ইন্সপেক্টৰ অফ স্কুল, ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ, ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ, সমগ্ৰ শিক্ষা এণ্ড এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট নোডেল অফিচাৰ, PM পোষণ আৰ হেয়াৰ বাই ডাইৰেক্টেড টু ইছু নেচেচাৰী ডাইৰেকশ্যন ইন ৰেচপেক্ট অফ এবভ মেনশ্যন মেটাৰ টু অল দ্য টিচিং এণ্ড নন টিচিং ষ্টাফ এণ্ড হেড অফ দি ইনষ্টিটিউচন অফ অল স্কুল কভাৰ্ড আণ্ডাৰ PM পোষণ আছাম অফ দ্য ৰেচপেক্টিভ এৰিয়াজ অফ জুৰিডিকশ্যন ফৰ কমপ্লেইনছ। অৰ্থাৎ কি কৰা কোৱা হৈছে, ইনস্পেক্টৰ অফ স্কুল বুলি কোৱাৰ লগে লগে হাইস্কুল, হায়াৰ ছেকেণ্ডাৰী, ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ বুলি কোৱাৰ লগে লগে LPME, ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ বুলি কোৱাৰ লগে লগে LPME কণ্টেক্সুৱেল, অৰ্থাৎ সকলো শিক্ষক শিক্ষয়িত্ৰীক ইয়াতে সামৰি লোৱা হৈছে আৰু সকলোৰে এই কথাখিনি কোৱা হৈছে। আৰু PM পোষণ যিহেতু যিসকলে পায় অষ্টম শ্ৰেণীলৈকে যিহেতু PM পোষণ পাবৰ কাৰণে সক্ষম হয়, গতিকে সকলোকে ইয়াতে সামৰি লোৱা হৈছে আৰু সকলোৱে কি কৰিব লাগিব, ইয়াত অনলাইন এটেণ্ডেঞ্চ দিব লাগিব, ছাত্ৰ ছাত্ৰীৰ অনলাইন এটেণ্ডেঞ্চ দিব লাগিব আৰু যিসকলে ROP পায় তেওঁলোকে ইয়াত অনলাইন এটেণ্ডেঞ্চ যিহেতু বাধ্যতামূলক। আপোনালোকে যদি ROP কি ভালদৰে বুজি উঠা নাই পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত, আপোনালোকে ভিডিঅ' কমেণ্ট বক্সত কমেণ্ট কৰিব, আমি পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত ROP কি তাক লৈ ডিটেইলছ ভিডিঅ' বনাবৰ কাৰণে চেষ্টা কৰিম। ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব, সকলোৱে এই বিষয়ে জনাটো যথেষ্ট দৰকাৰী। ধন্যবাদ। শ্ৰদ্ধা চাৰ্বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক, ছাত্ৰ ছাত্ৰী, অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।